হ্যালো এভরিওয়ান, জব এডুকেশন চ্যানেললৈ আপোনাক স্বাগতম জানাইছো। ইতিমধ্যে ভারতীয় বিমানবন্দর কর্তৃপক্ষ ফালৰ পদ মুকলি হৈ আছে। 596টা পদ যেহেতু মুকলি হৈ আছে, তাতে আপোনালোকৰ জুনিয়ৰ এক্সিকিউটিভ খালি পদ আছে আৰু বিভিন্ন ধৰণৰ ভেকেন্সি আছে। তাতে নিযুক্তিৰ বাবে অধিসূচনা জাৰি কৰিছে আৰু লগতে ইচ্ছুক আৰু যোগ্য প্ৰাৰ্থীয়ে ইয়াত অনলাইন আবেদন কৰিব পাৰিব। আৰু আপোনাৰ যদি এডুকেশ্যন কোৱালিফিকেশ্যনৰ সৈতে সকলোখিনি হয়, আপোনালোকে নিশ্চিতভাৱে আবেদন কৰিব। আৰু ইয়াৰ বাবে আপোনালোকৰ কি কি লাগিব সকলোখিনি জানিব পাৰিব। দৰমহা যথেষ্ট ভাল, ইয়াত দৰমহা বিষয় লৈ আপোনালোকৰ মাজত সকলোখিনি ডিটেইল এ টু জেড দিছে আৰু লগতে লাষ্ট ডেট কাহানিকৈ সেইটো আপোনালোকৰ মাজত জনাম। সকলোখিনি সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। আৰু এইটো হৈছে অফিচিয়েল ৱেবছাইটটো, আপোনালোকৰ ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে নিশ্চিতভাৱে ভিজিট কৰিব। আৰু ইয়াতে এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া 2022 এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে আবেদন কৰিবৰ বাবে আপোনালোকৰ ইউজাৰ আই ডি পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব। তেতিয়া আপোনালোকে সকলোখিনি ইয়াতে লগ ইন হৈ সকলোখিনি আপোনালোকে ফিল আপ কৰিব। আৰু লগতে ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ, ইমেইল আই ডি সকলোখিনি দিব লাগিব যিহেতু। আৰু ইয়াতে আপোনালোকৰ টু ৰিড এডভাৰটাইজমেণ্টটো আপোনালোকৰ মাজত ইয়াতে উল্লেখ কৰিছে আৰু ইনষ্ট্ৰাকশ্যনখিনিও ইয়াতে প্ৰকাশ কৰিছে, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ষ্টাৰ্টিং ডেটটো হৈছে 22 ডিচেম্বৰৰ পৰা যিহেতু অনলাইন আবেদন হৈ আছে। আৰু লাষ্ট ডেটটো হ'ব 21 জানুৱাৰী 2023ৰ 11:59 PM হ'ব। আৰু লগতে ইয়াতে আপোনালোকৰ সকলোখিনি দিয়া আছে। আৰু ইয়াতে আপোনালোকৰ আবেদন কৰিবৰ কাৰণে প্ৰথমে ৰেজিষ্টাৰত আপোনালোকে ক্লিক কৰিব, ওপৰতে ৰেজিষ্টাৰ বটন আছে। আৰু লগতে আপোনালোকে লগ ইন কৰি তাতে যি যি আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰে সকলোখিনি ফিল আপ কৰি আপোনাৰ প্ৰফাইল ফটোটো দি এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপোনালোকে আপলোড দি আপোনাৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফৰ পৰা আদি কৰি সকলোখিনি ডকুমেণ্ট আপোনালোকে আপলোড কৰি দিয়াৰ পিছত আপোনালোকৰ আবেদন হৈ যাব। আৰু ইয়াৰ বাবে কি ভেকেঞ্চি আছে এইখিনি আপোনালোকৰ মাজত জনাম। আৰু জুনিয়ৰ এক্সিকিউটিভৰ কাৰণে আছে যিহেতু ভেকেঞ্চি 62টা, ইঞ্জিনিয়াৰিং চিভিল। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং টেকনলজি ইন চিভিল, ইয়াতে যিকোনো এটা আপোনালোকৰ থাকিলে আবেদন কৰিব পাৰিব। আৰু জুনিয়ৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰিং ইলেক্ট্ৰিকেলত আপোনালোকৰ 84টা ভেকেঞ্চি আছে, পোষ্ট আছে। আৰু লগতে ইয়াতে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী ইন ইঞ্জিনিয়াৰিং আৰু লগতে টেকনলজি ইন ইলেক্ট্ৰিকেল এনেধৰণে আছে। আৰু জুনিয়ৰ এক্সিকিউটিভ ইলেক্ট্ৰনিক্সৰ বাবে ইয়াতে আপোনালোকৰ উল্লেখ কৰিছে 440টা পদ আছে যিহেতু। আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বেচেলৰ ডিগ্ৰী বিচাৰিছে ইঞ্জিনিয়াৰিঙত আৰু টেকনলজি ইন ইলেক্ট্ৰনিক্স অথবা টেলিকমিউনিকেশ্যন আৰু ইলেক্ট্ৰিকেল উইথ স্পেচিয়েলাইজেশ্যন ইন ইলেক্ট্ৰনিক্স, ইয়াৰ যিকোনো ভিতৰত আপোনালোকৰ বেচেলৰ ডিগ্ৰী দি আছে নিশ্চয়ভাৱে আবেদন কৰিব পাৰিব। জুনিয়ৰ এক্সিকিউটিভ আৰ্কিটেকচাৰৰ বাবে আছে 10টা পদ, ইয়াতে আপোনালোকৰ বেচেলৰ ডিগ্ৰী ইন আৰ্কিটেকচাৰ এণ্ড ৰেজিষ্টাৰ্ড উইথ কাউঞ্চিল অফ আৰ্কিটেকচাৰ। আৰু ইয়াতে সকলোখিনি উল্লেখ কৰিছে। আৰু লগতে ইয়াতে আপোনালোকৰ এজ লিমিটটো 27 বছৰ বয়সৰ পৰা ইয়াতে উল্লেখ কৰিছে। আৰু এজ ৰিলেক্সেশ্যনো আছে কেটেগৰী ৱাইজ, এছ চি এছ টিৰ কাৰণে 5 বছৰ, অ' বি চি এন চি এলৰ কাৰণে 3 বছৰ, পি ডব্লিউ ডিৰ কাৰণে 10 বছৰ, এনেধৰণে আপোনালোকৰ সকলোখিনি ইয়াতে উল্লেখ কৰিছে। আৰু পাৰ্চেণ্টেজ মাৰ্কটো আপোনালোকে 65% মাৰ্ক বিচাৰিছে বেচেলৰ ডিগ্ৰী। আৰু লগতে ইয়াত আপোনালোকে গেট স্ক'ৰ ৰাখিছে এইখিনিত। আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকৰ এছ চি এছ টি ফিমেলসকলে কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে। আৰু অৰ্ডাৰ কেণ্ডিডেটসকলে যিহেতু 300 টকা পে'মেণ্ট কৰিব লাগিব। আৰু পি ডব্লিউ ডিসকলৰ কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে, পে'মেণ্ট মোড অনলাইন হয়। আপোনালোকে নিশ্চয়ভাৱে আবেদন কৰক আৰু সময় বেছি দিন নাই যিহেতু আপোনালোকৰ মাজত। ইয়াতে 22 ডিচেম্বৰৰ পৰা ইয়াতে 21 জানুৱাৰীলৈকে যিহেতু লাষ্ট ডেট আছে, 22 ডিচেম্বৰৰ পৰা অনলাইন আবেদন হৈছে। আৰু সকলোখিনি ডেছক্ৰিপশ্যনৰ লিংক দি যাব, আপোনালোকে নিশ্চয়ভাৱে আবেদন কৰি ল'ব।